অসমৰ কৃষকে উৎপাদন কৰা কৃষিজাত সামগ্ৰীয়ে লাভ কৰিব এতিয়া দেশ বিদেশৰ বজাৰ। কম খৰচৰ যাতায়াতেৰে ৰাষ্ট্ৰীয় জলপথ যোগেৰে ৰপ্তানি হ'ব অসমত উৎপাদিত সামগ্ৰী। কেন্দ্ৰীয় চৰকাৰৰ জাহাজ আৰু বন্দৰ বিভাগে লৈছে সুদূৰ প্ৰসাৰী আঁচনি। বন্দৰ ব্যৱসায়ত নামিব পাৰিব অসমীয়া। উত্তৰ পূবত হ'ব ইণ্ডিয়ান মেৰিটাইম বিশ্ববিদ্যালয়ৰ শাখা। উন্নীতকৰণ হ'ব অসমৰ বন্দৰসমূহ। নদী আৰু সাগৰৰ সংযোগেৰে উত্তৰ পূব তথা অসমলৈ সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিছে এতিয়া ভাৰত চৰকাৰৰ বন্দৰ আৰু জাহাজ বিভাগে। অসমৰ যি কৃষিজাত সামগ্ৰী থাকিব সেইসমূহৰ লগতে বস্ত্ৰকে ধৰি অন্যান্য সামগ্ৰী এতিয়া ৰপ্তানি কৰিব অসম তথা উত্তৰ পূবে। ঠিকেই, সাগৰ আৰু নদী পথক সংযোগ কৰি এক নতুন সম্ভাৱনাৰ দুৱাৰ মুকলি কৰাৰ চেষ্টা কৰিছে ভাৰত চৰকাৰৰ বন্দৰ আৰু জাহাজ মন্ত্ৰণালয়ে। অসম তথা উত্তৰ পূবক অৰ্থনৈতিকভাৱে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত জলপথক অধিক সম্ভাৱনাময় কৰি তোলাৰ প্ৰয়াস কেন্দ্ৰীয় বন্দৰ জাহাজ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। অসমৰ চাহপাত কৃষি সামগ্ৰী বিদেশৰ বজাৰলৈ নিয়াৰ ক্ষেত্ৰত নদীপথক সুচল কৰি তুলিবলৈ দুদিনীয়া কাৰ্যসূচীৰে কলকাতাৰ শ্যামাপ্ৰসাদ মুখাৰ্জী বন্দৰ, হালদিয়া ডক কমপ্লেক্স পৰিদৰ্শন কৰি কি কি দিশত অসম তথা উত্তৰ পূব লাভান্বিত হ'ব সদৰি কৰিলে সৰ্বানন্দ সোণোৱালে। যে আমাৰ অৰ্থনৈতিক বুনিয়াদ গঢ় দিয়াৰ ক্ষেত্ৰত আমদানি আৰু ৰপ্তানিত একো একোটা বন্দৰে কিমান গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে, গতিকে ৱাটাৰৱেজটো আগন্তুক দিনত আমাৰ ভৱিষ্যত গঢ় দিয়াৰ বাবে, উত্তৰ পূৰ্বাঞ্চলৰ ভৱিষ্যত শক্তিশালীভাৱে গঢ় দিয়াৰ বাবে আমি শক্তিশালী ৰূপত ইয়াক সঠিক ৰূপত গঢ় দিবই লাগিব। আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজেও আমাৰ উত্তৰ পূৰ্বাঞ্চলত থকা নদীসমূহৰ গুৰুত্ব দিব লাগিব। ব্ৰিটিছ আমলত সামগ্ৰীৰ ৰপ্তানি আমদানিৰে অৰ্থনৈতিক বিকাশত বৰঙণি যোগাইছিল সুচল জলপথে। 1965 চনলৈকে অসমৰ চাহপাতৰ ৰপ্তানি জলপথেৰে হৈছিল যদিও বহু বছৰ বন্ধ হৈ আছিল ৰপ্তানি। শেহতীয়াকৈ পুনৰ আৰম্ভ হৈছে অসমৰ চাহপাতৰ ৰপ্তানি। বংগোপসাগৰ, গংগা, ব্ৰহ্মপুত্ৰ, হুগলি, কুশিয়াৰা সকলোকে সংযোগ কৰি সামগ্ৰী ৰপ্তানি আমদানি কৰা সহজ কৰি তুলিব খুজিছে ভাৰত চৰকাৰৰ জাহাজ আৰু বন্দৰ বিভাগে। এই নদীসমূহেদি তাহানিতে ইংৰাজসকলে ব্যৱসায় বাণিজ্য আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত শক্তিশালী ওপৰত গঢ় দিছিল, গতিকে পুনৰ এই পথছোৱাক অধিক কাৰ্যক্ষম কৰি তোলাৰ বাবে আজি আমাৰ মন্ত্ৰালয়ৰ তৰফৰ পৰা ভৱিষ্যত প্ৰকল্প লোৱা হৈছে। গতিকে মোৰ দৃঢ় বিশ্বাস এই ক্ষেত্ৰত আমাৰ 8খন ৰাজ্যৰ, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিখন ৰাজ্য চৰকাৰে যদি আগ্ৰহ প্ৰকাশ কৰে, নিশ্চিতভাৱে ভাৰত চৰকাৰ, ৰাজ্য চৰকাৰ যৌথ প্ৰচেষ্টাত আমি গোটেই কথাখিনি আগুৱাই নিব পাৰোঁ। এটা কথা ঠিক যে উত্তৰ পূবত মেৰিটাইম বিশ্ববিদ্যালয়ৰ কেম্পাছ হ'লে অসমৰ যুৱ প্ৰজন্মই বন্দৰৰ ক্ষেত্ৰত নিজকে দক্ষ কৰি নামিব পাৰিব বন্দৰ ব্যৱসায়ত। অসমৰ পৰ্টসমূহৰ উন্নীতকৰণ হ'লে অৰ্থনৈতিক বিকাশৰ ক্ষেত্ৰতো পৰিব ইতিবাচক প্ৰভাৱ। কলকাতাৰ পৰা কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ইয়াৰে সৈতে সামৰিছো আজিৰ গাঁও চহৰ জিলাৰ খবৰ। নমস্কাৰ। জেপে এণ্ড নিউজ 18 নেটৱৰ্ক প্ৰেজেণ্ট ক্ৰিপ্টো কি সমাজ। নমস্কাৰ, ক্ৰিপ্টোৰ আজিৰ খণ্ডটিলৈ আপোনাক স্বাগতম। ক্ৰিপ্টো কি সমাজত আজি আমি পুনৰ আপোনালোকৰ বাবে লৈ আহিছো ক্ৰিপ্টো কাৰেঞ্চিৰ সৈতে জড়িত সপ্তাহটোৰ ডাঙৰ খবৰ। হেকাৰ্ছৰ 6000 কইনবেছ একাউণ্টৰ পৰা ক্ৰিপ্টোৰ কাৰেঞ্চি চুৰি। কইনবেছে নিশ্চিত কৰিছে যে অতি কমেও 6000 একাউণ্ট হেকাৰৰ চিকাৰ হৈছে। কইনবেছ ক্ৰিপ্টো কাৰেঞ্চিৰ জগতখনৰ এটা অন্যতম ডাঙৰ নাম। ইয়াৰ ৱেবছাইট আৰু এপ্লিকেশ্যনে সাধাৰণ ব্যৱসায়ীসকলক এটা সুচল তথা সুবিধাজনক পথ দিয়াৰ লগতে তেওঁলোকৰ পাৰদৰ্শিতা নিৰীক্ষণ কৰে। কেতিয়াবা বৃহৎ সংখ্যক ব্যৱহাৰকাৰীয়ে এইটো প্লেটফৰ্মত হেকাৰ্ছৰ কবলত পৰাৰ লেখীয়া লাগে। কইনবেছৰ মতে অতি কমেও 6000 একাউণ্টৰ পৰা ক্ৰিপ্টো কাৰেঞ্চি চুৰি কৰিছে।
কইনবেছে লগতে ইয়াকো কৈছে যে এক অক্টোবৰ 2021ত হেকাৰছে কেইবাটাও একাউণ্ট উলট পালট কৰিছে। কইনবেছৰ মতে ইয়াৰ সুৰক্ষা ব্যৱস্থাত থকা সাধাৰণ সুৰুঙাৰ বাবেই এয়া হ'বলৈ পালে। কইনবেছে এই ঘটনাৰ ভুক্তভোগীসকলৰ একাউণ্টত ক্ৰিপ্টোকাৰেন্সি জমা কৰি আহিছে। কাৰ্ডানোৰ লক্ষ্য হ'ল বিশ্ব শাসনত বৈধ বিকল্পৰ ব্যৱস্থা কৰা। চাৰ্লছ হস্কিনছনে শনিবাৰে প্ৰচাৰিত কাৰ্ডানো সন্মিলনত কয়, কাৰ্ডানোৰ ইক'ছিষ্টেমে ভোটিঙৰ পৰা পেমেণ্ট আৰু ৰাষ্ট্ৰ আৰু ৰাজ্যৰ মুদ্ৰা প্ৰচলনৰ পন্থাৰ সন্দৰ্ভত প্ৰকল্পৰ কাম কৰি থকা হৈছে। কাৰ্ডানো 2017ই মুকলি কৰা হৈছিল। ইয়াত স্মাৰ্ট এবিলিটিজো সংযুক্ত কৰা হৈছিল। ইয়াৰ এডিএ টোকেন বিটকইন আৰু ইথাৰৰ পাছতেই তৃতীয় বৃহৎ ক্ৰিপ্টোকাৰেন্সি হয়। ইথিঅপিয়াত কাৰ্ডানোৰ প্ৰকল্পত শিক্ষাৰ্থী আৰু শিক্ষকৰ বাবে ব্লকচেইন বেছড ডিজিটেল আইডেণ্টিটি ছিষ্টেম প্ৰচলন কৰা এটা বিষয় অন্তৰ্ভুক্ত কৰা হৈছে। IMF-এ সকীয়াই দিছে যে ক্ৰিপ্টো সম্পদৰ বৰ্ধিত প্ৰচলনে বিত্তীয় সুস্থিৰতাত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে। ক্ৰিপ্টোকাৰেন্সি ডিজিটেল বা ভাৰ্চুৱেল কাৰেন্সি য'ত এনক্ৰিপশ্যন প্ৰযুক্তি ব্যৱহাৰ কৰা হয় আৰু ইয়াৰ দ্বাৰা গোটসমূহৰ জেনেৰেশ্যন সঞ্চালন কৰাৰ লগতে ফাণ্ড ট্ৰেন্সফাৰ কৰা হয়। IMF-এ লগতে কৈছে বৰ্ধিত ক্ৰিপ্টো ইক'ছিষ্টেমে দিছে ন ন সুবিধা। লগতে ইয়াকো সকীয়াই দিছে যে ডিজিটেল মুদ্ৰা সম্পদে বিত্তীয় ভাৰসাম্যতাত প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে। IMF-ৰ প্ৰতিবেদনত কোৱা হৈছে ক্ৰিপ্টো ইক'ছিষ্টেমে সন্মুখীন হোৱা প্ৰত্যাহ্বানসমূহৰ ভিতৰত ক্ৰিপ্টো সম্পদ প্ৰদানকাৰীৰ পৰা সৃষ্টি হোৱা কাৰ্য সম্পৰ্কীয় আৰু বিত্তীয় সততাৰ শংকা, ক্ৰিপ্টো সম্পদৰ পৰা বিনিয়োগকাৰীৰ সুৰক্ষাৰ ক্ষেত্ৰত দেখা দিয়া আশংকা, বিত্তীয় বিকেন্দ্ৰীকৰণ আৰু একাংশ স্থিৰ মুদ্ৰাৰ ক্ষেত্ৰত দেখা দিয়া অপৰ্যাপ্ত সুৰক্ষা প্ৰকাশ অন্যতম। আজি আমাৰ সৈতে সংযুক্ত হৈছে সতৰ চন্দ্ৰা, ব্লকচেইন এণ্ড ইমাৰ্জিং টেক এভাঞ্জেলিষ্ট। প্ৰশ্ন, ক্ৰিপ্টো এক্সচেঞ্জ কিমান সুৰক্ষিত? ই নিজৰ লগতে গ্ৰাহকক কেনেদৰে চোৱা চিতা কৰে? हमेशा ये कोशिश करते हैं कि सही साइबर सिक्योरिटी सोल्यूशन को अपनाएं और अपने एक्सचेंजेस को सुरक्षित रखें, लेकिन हैकिंग एक बहुत बड़ी समस्या है और पिछले वीक तो जापान का एक बड़ा एक्सचेंज भी हैक हुआ था। तो अब हैकिंग से कैसे बचा जाए, तो क्रिप्टो एक्सचेंजेस क्या कर रहे हैं, अपने यूजर्स को एडवाइस कर रहे हैं कि आप अपने पासवर्ड्स को स्ट्रांग रखें, एक पासवर्ड मैनेजर यूज करें, और जो लोग पासवर्ड मैनेजर यूज नहीं करना चाहते वो एक अलग कॉन्सेप्ट है, टू स्टेप ऑथेंटिकेशन प्रोसेस, जैसे गूगल ऑथेंटिकेटर हो गया, उसको यूज करें। बट एक नया चलन अभी सामने आ रहा है जिसमें एक्सचेंजेस मल्टी सिग्नेचर कोल्ड वॉलेट यूज कर रहे हैं। कोल्ड वॉलेट का मतलब एक हार्डवेयर वॉलेट जहां पे अपने आपके प्राइवेट कीज सिक्योर रहेंगे और जब आपको ट्रांजेक्शन करना होगा तभी आप उन कीज को यूज करके ट्रांजेक्शन करेंगे, बाय और सेल करेंगे क्रिप्टो एक्सचेंजेस पे। अभी हो क्या रहा है कि जितने भी क्रिप्टो एक्सचेंजेस हैं मोस्टली वो अभी हॉट वॉलेट्स यूज कर रहे हैं जिसमें प्राइवेट और पब्लिक की आपका एक्सचेंज पे होता है, और कुछ भी जो ऑनलाइन है वो हैकिंग के लिए प्रोन है। तो ये जो नया अप्रोच है ऑफ यूजिंग कोल्ड वॉलेट और मल्टी सिग्नेचर वॉलेट जिसमें आपको दो से ज्यादा प्राइवेट की चाहिए एक ट्रांजेक्शन को एग्जीक्यूट करने के लिए, ये एक सेफ मॉडल है जिसमें बहुत सारे एक्सचेंजेस जा रहे हैं। आज लो इमाने ओहा सप्ताह क्रिप्टोर होते आरो किसु जानिबलगिया खबर लय आहिम। नमस्कार। Zepeg.